Hello guys, khobor majhe to bahudina murot blog loi aisu akha koisu apnaloke blog tu sai phal pabo aji blog tu hoise traveling blog eya sao backpacking koi loi loisu etia moi aji 14 tarikh hoy 14 july 14 din gole gorom bondho phabilu je bahudina pura ghorot jam jam buli jaboe pora nasilu aita thukale babe aita hokam gol aru etia ami jabole ulaisu eya sao maina ekhon bag loi lise maina bag khon aru ami etia পিলপিলি পুরা গাড়ি উঠিলু আৰু আমি হিমলাগুৰি সুকত ৰখিলু হিমলাগুৰি সুকৰ পৰা আমি বাছত উঠিম বঙাইগ বাছত গতেকিন ট্ৰেভেলিং আপোনালোকক ভিডিঅৰ জৰিয়তে দেখাই থাকিম ভিডিঅটো চাই থাকিব হেকলৈকে আৰু মোৰ চেনেলত যদি কোনোবাই পুন প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো সাবস্ক্রাইব কৰি দিব বেল আইকনটো অন কৰি দিব ইয়া আমি বাছৰ ভিতৰত উঠিলু ইয়া সব বহুদিনৰ পৰা জাম জাম বুলি ভাবি আছিলোঁ যাবায়ে পৰা নাই কাৰণ আইতা ঢুকালে আৰু মাইনা আৰু মই চিটত এনেকৈ বহি ল'লোঁ দুয়োজনীয়ে মাইনা ঘৰ যাবলৈ ফুৰিব যাবলৈ পাই বহুতে ফূৰ্তি লাগিছে তাই আৰু তাই বাছত উঠাৰ পৰা মানে যি যি বিক্ৰী কৰিবলৈ আহে গোটেইবোৰ আৰু কিবা নহয় কিবা লৈয়ে আছে এতিয়া বাদাম লৈছিল আৰু কিবা ল'লে এয়া চাওক তাই এনেকৈ জাৰ্ণি কৰি থাকিলে কিবা কিবি খোৱা বস্তু খাই ভাল পায় ইয়া বাদাম ল'লে আৰু বাদাম খোৱা হোৱাই নাই তাৰপিছত তাই আৰু এতিয়া চকবাৰ ভাবিলোঁ গৰমো বহুত লাগিছে ময়ো খাই লওঁ আমি দুয়োজনী এতিয়া চকবাৰ লৈছোঁ আইচক্ৰীম এতিয়া আমি আইচক্ৰীম খাম ইয়াৰ মাইনাই খুলি আছে আইচক্ৰীমটো আৰু এনেকৈ ট্ৰেভেলিং কৰি কৰি কোনে কোনে খাই খাই ভাল পায় ক'বচোন কমেণ্ট বক্সত জনাই এয়া মাইনাই খালে আৰু ময়ো এয়া খুলি লৈ কেনে খাব লৈছোঁ ৱাও টেষ্টি আছিলে টেষ্টিতকৈ গৰম বহুত লাগিছিলে খাই সেইবাবে বহুতে ভাল লাগিলে অকণমান গৰমটো তাৰমানে কমকৈ যেন লাগিল আইচক্ৰীম খোৱাৰ পিছত আৰু এতিয়া জাৰ্ণি আৰম্ভ হ'ল এয়া আপোনালোক দেখিছেয়ে চিমলাগুৰিৰ পৰা আমি বঙাইগলৈ জাৰ্ণি আৰম্ভ কৰিলোঁ বাছেৰে এয়া চাওক বেকী নদীৰ পানী একেবাৰে ভৰপূৰ ভূটানে পানী এৰি দিছিল যোৱাকালিয়ে আৰু এয়া বেকী নদীৰ পানী দেখিছে নহয় কিমান পানী হৈছে তাকো অকণমান ৰাস্তাৰ ভিডিঅ'ৰ ওচৰত দেখালোঁ এয়া চাওক কি ধুনীয়া ভিউ সুন্দৰ ভিউ এয়া চাওক মেইন ৰাস্তাত ৰ'দতে ইমান পানী হৈছে আৰু পূৰা মাছ উঠিছে এই দেখিছে ন পূৰা জিলিকি জিলিকি মাছ আছে গাড়ীখন গ'লে তাৰমানে মাছবোৰ শিলৰ ওপৰত জঁপিয়াই থাকে মোৰ কেমেৰাত ভালদৰে উঠা নহ'ল কাৰণ মই গাড়ীৰ ভিতৰত আছিলোঁ বাবে আৰু মই আহিছিলোঁ শুকুৰবাৰে আৰু ভিডিঅ'টো মই আপলোড কৰিম শনিবাৰে সেইবাবে আপোনালোকক কৈলোঁ এয়া চাওক মাইনা আৰু মই বহি আছোঁ গাড়ীৰ ভিতৰতে বৰষুণ দিছে চাওকচোন খিৰিকীৰে একদম বহুত জোৰে জোৰে বৰষুণ আহিছিল আমি যেতিয়া আহিছিলোঁ ৰ'দ আহিছিল বহুত গৰম লাগি আছিল আৰু এতিয়া বঙাইগাঁও আহি পালোঁ এতিয়া পূৰা ধাৰাসাৰে বৰষুণ মাৰি আছে এয়া চাওক বতাহ বৰষুণ আমি আহিয়ে চাপাগুৰিত অকণমান টাইম ৰ'ব লগা হৈছিল বৰষুণ গাড়ীৰ পৰা নামিবই পৰা নাছিলোঁ তাৰপিছত নামিলোঁ এয়া ভাইটি নিবলৈ আহিছিল আমাক এয়া ভাইটি ল'ব আহিছে এয়া চাওকচোন পানী পৰাৰ পিছত ঠাইবোৰ ইমান ধুনীয়া হয় চাবলৈ সেউজীয়া সেউজীয়া আৰু এতিয়া আমি ডাইৰেক্ট সবিতাহঁতৰ ঘৰলৈ যাম মানে মোৰ ভণ্টিৰ ঘৰলৈ যাম
আমাৰ মাইনা আহিয়ে তাৰমানে ফাৰ্ষ্ট মোৰ ভণ্টিৰ ঘৰলৈ যাব বিচাৰে। সিহঁতৰ তাতে লগ পায় ভণ্টিৰ ছোৱালী আৰু ল'ৰাক। এইখন চব ট্ৰেইন আহিছে আৰু এতিয়া মাজুহঁতৰ ঘৰ আহি পালোঁ। এইটো অংকিত ৰখি আছিল আমাক আৰু এতিয়া মই ভিতৰলৈ সোমাই আহিলোঁ। এয়া মাইনা আৰু সবিতাই কিবা বনাই আছে চাওঁ। এয়া দালি বনাই আছে। আজি শুকুৰবাৰ আছিল, মই ক'লোৱেই আপোনালোকৰ শুকুৰবাৰে আহিলোঁ। আৰু ভিডিঅ'টো মই আজি ইয়াতে ৰাখিলোঁ। পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে। বাই বাই ফ্ৰেণ্ড।